তো নমস্কার সকলকে মই ইউটিউব চ্যানেল ৰিয়াছৰ ব্লগলৈ আপোনাক স্বাগতম জনাইছো আজি এটা স্পেশাল মোমেন্ট আজি বহুত দিনৰ মূৰত আমি ট্ৰেইন জানি গবলৈছো তো গৈ আছো আমি গুৱাহাটী অভিমুখে তো গুৱাহাটীত কি কি কৰিম আপোনাক সকলো দেখাম তো 2 ডেজ প্লেন আমি এটা ট্ৰিপ লৈছো তাত যথেষ্ট বস্তু আপোনাক দেখাব পাৰিম আৰু আমি কি কি কৰিম আপোনাক সকলোকে দেখাম তো এতিয়া সময় হৈছে মিনিমাম আপোনাৰ মই দেখাইছো ৰব মোবাইলত সময় হ'ল 7:53 আমাৰ ট্ৰেইন আছে 8:40 তো আমি যাব লাগিব টাইম অলৰেডি হৈ গৈছে তো মিনিমাম আমাৰ টাইম লাগিব ইয়াৰ পৰা 7 কিলোমিটাৰ তো আমাৰ নিচে কাখৰ ষ্টেচন তাতিভা ষ্টেচন মই আৰু মোৰ ভাগিন অলৰেডি বেগ চেক লৈ হাজু হ'ল না আমি যাব লাগিব এটা আজি বহুত দিন মিনিমাম আমি বহাগ বিহু কৰিছিল না আজি 6 মাহ আগত আৰু আমাৰ যিখন ইয়াৰ অৰুণাচল এক্সপ্ৰেছ ডনি পল এখন অলৰেডি বন্ধ হৈ আছিলে আজি বহুত দিনৰ পাছত আজি মিনিমাম 15 দিন আগৰ পৰা ষ্টাৰ্ট হৈছে তো ভাল লাগিছে তো আমাৰ নিচে কাষতে আমি এটা ষ্টেচনটো তাঁতিভা ষ্টেচন আমি ষ্টপেজটো পালোঁ তো আগতে অলপ প্ৰব্লেম হয় লাচি এক্সপ্ৰেছখন হয় আপোনাৰ হাৰমুটি যাব লগা হয় তো এতিয়া বহুত সুখী তো এতিয়া গাড়ী লৈ নাযাওঁ সেইবাবে তো আপোনালোকক ডাইৰেক্ট ধুনীয়া ধুনীয়া আপোনাৰ ভিউ পাব আৰু আমি গুৱাহাটীত কি কি কৰিম আপোনালোকক দেখাম তো আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু আপোনাৰ স্কিপ নকৰিব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব তো তেন্তে এতিয়া মই ভিডিঅ'টো ইয়াতে ইয়াৰ পৰা ঘৰৰ পৰা ওলাই লওঁ তাৰপিছত আপোনালোকক ডাইৰেক্ট ষ্টেচনত আপোনালোকক লগ পাই আছোঁ তো মোক আগবঢ়াবলৈ মোৰ আমাৰ ব্ৰ গুণদীপ আহিলে মই আৰু এতিয়া ভাগিন গৈ আছোঁ তো ডাইৰেক্ট বেডত লগ পাই আছোঁ আপোনালোকক ট্ৰেইনৰ ভিতৰত এই ট্ৰেইন বৰ্তমান আহি আছে আহি পাবলৈ হ'ল এই আপোনালোকক দেখাই আছোঁ এই ৰখিব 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 আমাক লৈ যাওক গুৱাহাটী তো এতিয়া আমাৰ ডব্বাত ৰখি লওঁ এইটো AC কোটা তো আমাৰ ডব্বা হৈ গ'ল S7 তো আমি আহি আছোঁ জেগাখিনি এতিয়া আমাৰ ট্ৰেইনখন লাহে লাহে এতিয়া গতি কৰি আছে তো আমাৰ এতিয়া তাঁতিভা ষ্টেচনত টাটা বাই বাই দিওঁ আৰু টাটা দিওঁ আৰু তো ব্ৰাদাৰ বাই বাই দুদিনৰ পিছত লগ পাম তো এতিয়া আমি তাতে এবাৰ আমাৰ লোকেল ষ্টেচন পাইছিলোঁ তো আমি ডাইৰেক্ট ৰুমত আমাৰ বেডত যাওঁ তো এটা কথা কৈ দিছোঁ ইয়াতে আমি ফাৰ্ষ্ট অফিচ গহপুৰ টাউনৰ অফিচ এতিয়া অলপ টাইম তো আমি এতিয়া অলপ ওলাই আহিলোঁ তো ইয়াৰ পূৰ্বে অলপ দেখাই দিওঁ আপোনালোকক
Platform number 1 ৰ কমাইছে আমি এটা ডাঙৰ জংচন আহি পাইছো এটা যথেষ্ট ডাঙৰ জংচন কোন ট্ৰেইন ফোন দিয়া লাহা এটা ৰখি বল টাইম তোটো ডাঙৰ জংচন এটো এনেকে খানাও খাব পায় এই সকি ফেলে এটা মেইন ৰোড গৈছে ফেলে খানা কোনে কি খায় খাদিব পাৰিব বিন্দাস টামা ডাবাটল এটো S7 এসব আই পাই গলো বৰ্তমান ৰঙাপৰা নট mana pura waiting orang sih mana ya plus side dukan kau ngekini kaya apa? Apun lagi kok ya aku pura ya tapi view pandai kadin. Esok ada boat dangor platform itu hol ronga pura not. Tuh ekon gula mat train kon. So apun lagi tapi view dekari juga teh. Ada bohut যথেষ্ট ডাঙৰ ৰেলৱে ষ্টেচন জনজন হয় এটা আপোনাৰ ফুটব্ৰিজৰ ওপৰ আহি গলো চাওক ইয়াৰ এটা ভিউ পইণ্ট চাওক এটা আল্টিমেট ৰেল ৰঙাপৰা নৰ্থ ষ্টেচন এতিয়া সময় হৈছে আপোনাৰ ইয়াতে 11:10 চাওক না ইয়াত এনেকুৱা অৱস্থা থাকিবলৈ কিছু এটা সুন্দৰ লাগিব আল্টিমেট তো ভোকো লাগিছে যথেষ্ট তো এতিয়া আমি মোৰ নিজৰ চিটত যাম মোৰ ভাগিন আছে ভাগিন শুই আছে তাক উঠাই লওঁ উঠাই পেলাই আমি যিটো নাস্তা কৰিছোঁ নাস্তা মায়ে বনাই দিছে তো নাস্তাখিনি উলিয়াই মেলি আমি খাম তো তাৰপিছত ৰেষ্ট ল'ম তাৰপিছত পুনৰ আপোনালোকক লগ পাম তো এতিয়া বোলো খানাটো খাই লওঁগৈ তাৰপিছত আপোনাক লগ পাই আছোঁ আপোনালোকক ক'বলৈ পাহৰি থাকিলোঁ ইয়াতে আপোনাৰ এইটো যিটো ৰঙাপৰা নৰ্থ ষ্টেচনটো ইয়াৰ নিচে কাষতে মই আপোনালোকক দেখাই আছোঁ নিচে কাষতে ৰেল লাইনটোৰ ছাইডতে তো আপোনাৰ ৰঙাপৰা যিটো মেইন টাউন আছে মই দেখাই দিছোঁ আপোনালোকক মই বেক কেমেৰা কৰি গ'লে আপোনাৰ মেইন ৰঙাপৰা যিটো টাউনটো তাত সেইটো পাব এটা ডাঙৰ চেণ্টাৰ তো আজি এতিয়া মাৰ্কেটটো বন্ধ হৈ আছে তো মাৰ্কেটটো খুলি থকা হ'লে মই আপোনালোকক ধুনীয়াকৈ দেখাই দিলোহেঁতেন এইটো হ'ল কাৰ্ড থাকে ইয়াতে আৰু যিখন ট্ৰেইনে আমাক লৈ আহিছে এইটো হ'ল মেইন ইঞ্জিনটো গাৰ্ডে ছিগনেল দিলে বৰ্তমান আমি যাব লাগিব ট্ৰেইন নৰ্থ নৰ্থ ৰঙাপৰা পৰা ট্ৰেইন এতিয়া বৰ্তমান এৰিব তো আমাৰ এতিয়া নিজৰ ছিটত যাওঁ তো ভাগিনটো ওপৰ মলত হয় ভাগিন কেনেকুৱা গুৱাহাটী তো গুৱাহাটী ৰেল ষ্টেচন আমি বৰ্তমান পাই গ'লোহি এতিয়া 4টা বস্তিছো বৰ্তমান আমি গুৱাহাটী ষ্টেচনত বৰ্তমান সুন্দৰ ছানৰাইজ গুৱাহাটী পল্টন বজাৰ পৰা আমি বৰ্তমান এতিয়া যাম মোৰ দাদাৰ ঘৰৰ ৰুমত তো দাদা আছে উলুবাইত তো মই উলুবাইত গৈ আছোঁ তো তাত গৈ পেলাই লগ পাই আছোঁ আপোনালোক অঁ এইবিলাক বাইক আহে এনেকৈ স্কুটি বাইক এনেকৈ আহে এইবিলাক এতিয়া পোৱা পোৱা আমি পল্টন বজাৰ ষ্টেচনৰ পৰা আমি এতিয়া ৰাস্তা আছিলে শ্বৰ্টকাট যিটো আছে শ্বৰ্ট ৰাস্তাটো বন্ধ কৰি দিলে সেইকাৰণে আমি এপাক ঘূৰি পেলাই এতিয়া একদম পল্টন বজাৰ মেইন টাউন হয় চেণ্টাৰ হ'ল আমি এতিয়া খোজকাঢ়ি আহি আছোঁ ৰাতিপুৱা খোজকঢ়াটো এটা মজাই বেলেগ
আমি এটা উলুবাইলে খুঁজকে গেলে তো নহব, তো আমি রিক্সা লৈ ল'লোঁ। এতিয়া তো রিক্সাত আমি গৈ আছো, অলপ টাইম লাগিব, 10 মিনিটমান গৈ আছে। গুৱাহাটী টাউন অসম গৌরব লাভলীনা বৰগোহাঁইক ইয়াতে ধুনীয়াকে পোষ্টাৰ কৰি থৈছে, ভাল লাগিছে দেখি। এতিয়া আমি উলুবাৰী অভাৰব্ৰিজৰ পালোহি, এতিয়া অলপ যাব লাগিব। দাদা ৰিক্সা এখন আছে, গৈ আছে। তো ডাইৰেক্ট আমি দাদাৰ ৰুমত লগ পাই আছোঁ। তো এতিয়া আমি আহি পাই গ'লোঁ দাদাৰ ৰুমত, এতিয়া অলপ ফ্ৰেছ চেছ হৈ লওঁ। তো আজি ভিডিওটো ইয়াতে সমাপ্ত কৰোঁ। তো আৰু নেক্সট ব্লগত ধুনীয়া ধুনীয়া আৰু এটা পুৰা গুৱাহাটী চহৰ আমি কি কি কৰিম, কি কি নকৰিম সকলো আপোনাক দেখা হ'ব। তো আজিলৈ ইয়াতে।